আমাৰ মৰমৰ শিল্পীগৰাকীলৈ শ্ৰদ্ধাঞ্জলি জনাই আজি মই এই কবিতাটি আগবঢ়াইছোঁ। কবিতাটিৰ শিৰোনাম মই ব্ৰহ্মপুত্ৰই কৈছোঁ। মই ব্ৰহ্মপুত্ৰই কৈছোঁ। জুবিন, অ' জুবিন, শুনিছনে তই? মই ব্ৰহ্মপুত্ৰই কৈছোঁ। মই তোক বেয়া পাইছোঁ। কিয় বেয়া পাইছোঁ নুসুধনে এবাৰ? তই যে সৌ দূৰৰ ছিংগাপুৰৰ লুণীয়া পানীত সাঁতুৰিব গৈছিলি সাগৰৰ মাজত, সিহঁতবোৰে জানো তোক চিনি পায়? মই ব্ৰহ্মপুত্ৰই কৈছোঁ। মোৰ এই বহল বুকুৰ মাজত কতইনো চিলনী সাঁতোৰ দিয়ে। তইনো কিয় নাহিলি সাঁতুৰিবলৈ মোৰ বুকুত? তোৰ চাগে লাইফ জেকেট নাছিল। মোৰ সোণটো, মোৰ বুকুত সাঁতুৰিবলৈ লাইফ জেকেট নালাগে নহয়। মইতো তোৰ আপোন হয় মোৰ সোণটো। মই তোক উপঙাই ৰাখিলোঁ হয় মোৰ বুকুত। মই মহাবাহু ব্ৰহ্মপুত্ৰ। মোৰ দুবাহুত কিমান শক্তি তইতো জানিছিলি। তেনে জানিও যে তই সৌ দূৰৰ সাগৰৰ লুণীয়া পানীত সাঁতুৰিছিলি। তোক কোনোবাই বাধ্য কৰাইছিল নেকি লুণীয়া পানীৰ সাগৰ সাঁতুৰিবলৈ? যদি তেনে হয় কচোন মোক কাণে কাণে সিহঁতৰ নামবোৰ আনে নুশুনাকৈ। ইতিহাস লিখিবলৈ সিহঁতৰ নামবোৰ লাগিব নহয়। তেতিয়াহে সিহঁতক চিনিব প্ৰজন্মই সিহঁতক আৰু সিহঁতৰ ঠাল ঠেঙুলিবোৰক। মই মহাবাহু ব্ৰহ্মপুত্ৰ। তইতো জানই মোৰ দুবাহুত কিমান শক্তি। আজুৰি আনি সিহঁতক মোৰ মাজত বিলীন কৰি দিব পাৰোঁ। তই যে আকৌ বেয়া পাবি। তইতো হিংসা, হত্যা, ঠগ প্ৰবঞ্চনা এইবোৰ একেবাৰেই বেয়া পাওঁ। তই বৰ বেছিকৈ সহজ সৰল। সেয়েহে মই মোৰ দুবাহুক বুজাই বঢ়াই ৰাখি থৈছোঁ। সেই যে তই এটা গান গাইছিলি, যাকে আপোন বুলি লওঁ আঁকোৱালি সিয়ে আঁতৰি চোন। তইতো তেতিয়াই কোন আপোন কোন পৰ চিনি পাইছিলি। কিন্তু আজি তই কিয় চিনিব নোৱাৰিলি? চুকত থাকি বুকত কামোৰ মৰা কেইজন। তই যে বৰ বেছিকৈয়ে সহজ সৰল। মই ব্ৰহ্মপুত্ৰই কৈছোঁ। তোৰ চিতাৰ কাষেৰে গৈ তোক এবাৰ চুই চাবৰ বৰ মন আছিল, কিন্তু নোৱাৰিলোঁ। তই আকৌ বেয়া নাপাবি দেই। মোৰ ভৰি দুখন নাই নহয়, মই আকৌ বৈ যাবহে পাৰোঁ। তেতিয়া মানুহবোৰে মোক বানপানী বুলিহে ক'ব। তেতিয়া তইতো নোৱাৰিবি সেই মানুহবোৰৰ লগত থাকিবলৈ, সিহঁতক সহায় কৰিবলৈ। সেয়েহে নগ'লোঁ, বেয়া নাপাবি দেই। মই ব্ৰহ্মপুত্ৰই কৈছোঁ। তই চিন্তা নকৰিবি জুবিন। মই সদায়ে একে গতিৰে বৈ থাকিম। কেতিয়াবা সময় পালে আহিবিচোন মোৰ কাষলৈ। তোক ভাল পোৱা মানুহবোৰ ইয়াতে লগ পাবি। তোৰ সেই মায়াবিনী গানটো গাই গাই মোৰ দুয়োপাৰে সকলোবোৰ ৰৈ থাকিব তোৰ বাবে। তই আহিবি দেই জুবিন। মই ব্ৰহ্মপুত্ৰই কৈছোঁ।